যাওঁ যাওঁ দেখিছেনে কিমান গাল ল'ৰা ছোৱালী আছে গ্ৰুপত, দেখিয়ে ভাল লাগিছে, এই ইণ্টাৰভিউ যেনহে লাগিছে। দৌৰ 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 ঐ পলাই দৌৰ, মজা মজা বঢ়িয়া, এপাক কমপ্লিট হৈ গ'ল, জোৰে জোৰে জোৰে, মজা মজা, এয়া কমপ্লিট হ'ব এতিয়া, মানে 11 মিনিটত কমপ্লিট হ'ব, মজা মজা মজা। কিমান লাগিল কিমান লাগিল কিমান লাগিল 11-16 লাগিছে। নমস্কাৰ বন্ধুসকল, মই পৱন বৰদলৈ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। পৱন বৰদলৈ আজি খালে গালে হেল্ল' এইটো গ্ৰুপ দৌৰিব ওলাইছিলে, দেখিলেনে, ষ্টাৰ্ট কৰি চাই লওক। মানে প্ৰায় 40টামান আছে, 40টামান আছে, চাওঁ আজি কিমান সময় লাগে এই গ্ৰুপটো। তাৰপিছতহে আমি দিম, এই গানটো অফ কৰি দিছোঁ, গানটো আকৌ কপিতে লাগি যাব। এই ৰ'দত দেখিছেনে কিমান ৰ'দ, ফাইনটো চাওঁ ৰ, এইটো এটা গ্ৰুপ দৌৰি আছে, দেখাই পোৱা নাই এনেকুৱা ৰ'দ, এই এইটো এনেকৈ সোমাই ল'ব লাগিব, বুজিছে। আজি খালৈগাঁও আহিছিলোঁ, মানে দৌৰিম বুলি পেলাই আহিছোঁ বাৰু। দৌৰ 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 দৌৰি থাক, ভালকৈ দৌৰ, মজা মজা, দেখিছেনে কিমান গাল ল'ৰা ছোৱালী আছে গ্ৰুপত, দেখিয়ে ভাল লাগিছে, এই ইণ্টাৰভিউ যেনহে লাগিছে। দৌৰ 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 ঐ পলাই দৌৰ, মজা মজা বঢ়িয়া, এপাক কমপ্লিট হৈ গ'ল, মানে একদিনমান লাগিছে এপাকত, কিন্তু ভিডিঅ'টো কৰি পেলাইহে মানে হেৰি কৰিম আৰু, তাকে দৌৰিম, এনেকৈ গ্ৰুপত দৌৰিলে আচলতে ভাল লাগে। এই গ্ৰুপত যদি আপুনি কম্পিটিশ্যন কৰি পেলাই যদি আপুনি টপ 5টো থাকিব পাৰে, মানে ইণ্টাৰভিউলৈ এখন বুকু খিন্দাই যাব পাৰিব, মানে মই কোৱালিফাই হ'মেই হ'ম, কোৱালিফায়াৰটো চিন্তা কৰিবই নালাগে। খালৈগাঁও ফিল্ডত বহুত ৰ'দ, একদম ৰখি থাকোঁতেই ঘাম ওলাই গৈছে টুপ টুপকৈ। ই লিড লৈ আছে প্ৰথম, মজা মজা দৌৰি থাক, মজা মজা মজা, হিচাপ কৰি থাকক কিমান গাল লোৱা একেলগে দৌৰিছে, সিহঁতক গ্ৰুপত দৌৰিব পৰা হয় ভালেই লাগিলে। এই দৌৰি পেলাই আকৌ দৌৰিছে, এইটো আকৌ দৌৰিছে, ই সি আগত গ'ল ন, অ' টাইমটো ছেট, ইয়াৰ পৰাই মানে গম পাইছোঁ, ভিডিঅ'টো আৰম্ভ কৰাৰ লগে লগে দৌৰিব আৰম্ভ কৰিলেই পাৰে, এতিয়া সম্পূৰ্ণ ভিডিঅ' কৰি দিওঁ আৰু ন, তেতিয়া ভাল লাগিব। কেইপা হ'ল ন, 2পা কমপ্লিট হৈ গ'ল ন, এই চুনি 2পা কমপ্লিট হ'ল ন, 2পা কমপ্লিট, 3 ৰানিং, বেলেগ ল'ৰা বাকী ল'ৰা চবেই দৌৰি আছে, মজা দৌৰিছে, 3 কমপ্লিট হ'ল তোৰ, ধুনীয়া, এয়া চিনাকি পোৱালি হয় মজা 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 মজা, সিহঁতৰ লগতে দিবলৈ মন গৈছিলে, বুজিছ, ঐ দৌৰ দৌৰ, কিয় খোলা তই কি পিছ পৰি গলি যে, তই পিছ পৰি গলি যে, কিয় সি ফুটবল ভাল খেলে আকৌ খোলা, ট্ৰেক ধৰিব নোৱাৰি, তাতে সেয়া দৌৰি আছে নহয়, ট্ৰেকত কিয় দিগদাৰ কৰি আছে, এই তাক কিবা হ'ল, 4পাকে হ'ব এতিয়া, 4 কমপ্লিট হ'ব এতিয়া, 4 মিনিটমান লাগিছে,
এতিয়া ভিডিওটোত বাৰু 4:20 হৈ আছে, মজা মজা প্ৰতিপাকতে ঘূৰি চাব নালাগে দে তই। ই ছেকেণ্ডত এই ৰঙা বগা ষ্ট্ৰিং নি আছে যে, সি একেলগে দিছিল 190। ঠিকে আছে, সবৰে ঠিকে আছে। এতিয়া 5 মিনিট চাৰি পাঁচ হ'ল, কাৰোবাৰ 5 মিনিট লাগিছে ন গোপত দৌৰাৰ কাৰণেহে ইমানখিনি ইম্প্ৰুভ হৈছে। আমি MLA মই দেখিব লাগিব, লাহে লাহে হ'লেও কমপ্লিট কৰিব লাগিব। আমি আৰু যেন তেন কোৱালিফাই হোৱা মানুহে, যেন তেন কোৱালিফাই হৈ লং জাম্পটো মানে এক্সেল মাৰ তাতে কামত, তেতিয়াহে কামত দিব। বহু কেইবা হ'ল লাষ্ট পাইছ বিদ্যা, পাছ কমপ্লিট হ'ব এতিয়া। ইয়া এই ল'ৰাটো গোপত গোপত দৌৰিছিল, সি আগতে ওলাই গ'ল। দৌৰ দৌৰ ধুনীয়া ধুনীয়া, এতিয়া পাছ কমপ্লিট এইটো লৈ ঘূৰি চাই আছে। তই প্ৰতিবাৰ কিয় ঘূৰি চাই আছে, মানে ঘূৰি চাইহে মিলাই আছে মানে, বুজি পালি? শ্ল' হ'বই আৰু অকণমান। নটা বাজিব এতিয়া, চবৰে নঙা ডিষ্ট্ৰিক্ট আৰু 5 তাৰিখ 6 তাৰিখ 7 তাৰিখ 8 তাৰিখ সেয়া আৰু 5 6 7 8। তই গিয়া লগাইছ মানে অলপ, গিয়া লগাইছ অলপ ভিতৰতে ঘচাছো নে এতিয়া ভিতৰতে কি কৰিব লাগে মানে, তোৰ বোলে টাইম বেছি লাগি আছে ট্ৰেকৰ ভিতৰতে, অকণমান দৌৰি পেলাই টাইমটো মেনেজ কৰি থ'লে বোলে তাই চপা কমপ্লিট হ'ব এতিয়া। ছয় কমপ্লিট, মজা। ই ছেকেণ্ডত গৈ আছে, ষ্টেপটো ঠিকে আছে কিন্তু দেই, ন ষ্টেপ ধুনীয়া ষ্টেপত গৈ আছে। তাকে এই ফিল্ডখন একেবাৰে সিঁচতি বিচতি হৈ গ'ল চবৰে। এয়া সিহঁতৰ ছয় কমপ্লিট হ'ব এতিয়া, মজা মজা। এই নতুন মানুহ ধৰিছোঁ আমাৰ মৰিগাঁও ফিল্ডখনত, মানে মৰিগাঁও ল'ৰা ছোৱালী দৌৰা ল'ৰা ছোৱালী নাইকিয়া হৈ গ'ল যে, সেইকাৰণে খালি খালে আহি পেলাই ভিডিঅ' কৰিব লগা আছে, প্ৰেক্টিছৰ ভিডিঅ'। এতিয়া নগাঁও ডিষ্ট্ৰিক্টৰ প্ৰেক্টিছৰ ভিডিঅ' দেখি থাকিব আৰু। তেলো গতি যে 100 টকা লিটাৰ ঐ, এইখন মানৰ পৰাহে আৰম্ভ কৰিবলৈ, তেতিয়া 100 মিটাৰ স্পীড দিব পাৰিব হয়নে? এয়া 7 কমপ্লিট হ'ব, মজা মজা। ইয়াত 8 মিনিট 8 ছেকেণ্ড দেখাই আছে এতিয়া, তই ৰখি দিলি ৰাস্তাটো বাঢ়ি আছে তোৰ, এতিয়া 7 কমপ্লিট হ'ব, মজাতে 8 মিনিট লাগে, 8 মিনিট লাগি গৈছে। 8 কমপ্লিট হ'ল ন, 8 ৰানিং ন, 8 মিনিট 8 মিনিট অকণ ছাঁ পৰিলে আকৌ সিহঁতৰ দুই ঠাণ্ডে, প্ৰথমৰ একেবাৰে 5 নম্বৰ ৰোড এতিয়া, এতিয়া আকৌ 8 মিনিটমান ছাঁ পৰি আছে, আকৌ দিব আৰু, মজা মজা আছে, মজা আছে। ৰৈ থাকা, দৌৰ দৌৰ দৌৰ, মাল ইঞ্জিন গম কৰি আছে। এই ধুনীয়া, যা 8 পাক কমপ্লিট হ'ল নে নহয়, লাষ্ট দুটা 9 ৰানিং 8 পাক কমপ্লিট হৈছে, 9 মিনিট 9 মিনিট লাগিছে তাৰ,
আঠ পাক ন মিনিট মান লাগিছে। আমি কোৱালিফাই হৈ গ'লেই হ'ল ন, তাৰপিছত লং জাম্পলৈ যদি আমি যাব পাৰোঁ তেতিয়া কামটো হ'ব আৰু লং জাম্প মাৰিবলৈ। নহয় নহয় আঠ কমপ্লিট যা, নে ন কমপ্লিট, ন ৰানিং যা, ন ৰানিং আঠ কমপ্লিট, ন ৰানিং পাক খেলি মেলি গ'লে এটা কথা ন হৈছে বোলে। ন মিনিট হৈছে, ন পাক মাৰিলে এক্সিডেণ্ট হৈছে গোটেই জাকৰিকে। এই গ'লো তাতে ৰহি যাই লগাইছ তাতে খেলি মেলি কৰিব, খেলি মেলি কৰিব, এই এই সেই গ'লে নহয় খেলি মেলি কৰিবলৈ। দহ মিনিট লাগে ধুনীয়া, এঘাৰ মিনিটত সোমাই যাবি যা। আৰু এপাক আছে, এপাক লাষ্ট পাক, লাষ্ট পাক, লাষ্ট পাক, লাষ্ট পাক দৌৰ দে বা চবৰে ধুনীয়া টাইম লাগিছে যা, তাৰ দহ মিনিট লাগিছে। এপাক বিট দিছে নেকি, সিহঁতে লাষ্ট পাক নহয়, এপাক বিয় সি এপাক বিট দিলে তাহে লাষ্ট পাক। এই সিহঁতৰ লাষ্ট পাক, এই সিহঁতৰ লাষ্ট পাক, অঁ ইহঁতৰ লাষ্ট পাক, ইহঁতৰ লাষ্ট পাক, ইহঁতৰ লাষ্ট পাক, যুদে যুদে এই ইহঁতৰ যুদিছে। যুদে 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 মজা মজা, এয়া কমপ্লিট হ'ব এতিয়া মানে এঘাৰ মিনিটত কমপ্লিট হ'ব, মজা মজা মজা। কিমান লাগিল, কিমান লাগিল, কিমান লাগিল, এঘাৰ ষোল্ল লাগিছে। এঘাৰ ষোল্ল লাগিছে, কমপ্লিট কমপ্লিট কমপ্লিট, মজা মজা কমপ্লিট। যা এপাক লাষ্ট পাক মাৰি দে, লাষ্ট পাক ওকে, এইটো আমাৰ কমপ্লিট, তিনি নাইন তিন মিনিট কমপ্লিট। যা পঞ্চাছ সিমানেই লাগিব, বাৰ কিমান লৈছে, বাৰ হৈ আছে এতিয়া, মানে চবেই বাৰ ঘৰতে সোমাই আছে, বুজি বাৰ বাৰ হৈ আছে, যিমান সোমাই আছে চব এতিয়া বাৰ দহ পোন্ধৰ এনেকুৱা, বাৰ এতিয়া বিছ হৈ আছে, তেৰ আগত সোমাই আছে দে চবে, চাৰে বাৰতে সোমাই আছে, মজা মজা। এই গ্ৰুপত দৌৰাৰ কাৰণেহে ইমানখিনি ইম্প্ৰুভ হৈছে, এই লাষ্ট পাক পোৱালি দৌৰ দিছোঁ, মজা মজা মজা। এইকণ লগাই মাৰি দে, এইকণ লগাই মাৰি দে, মাৰি দে এইকণ লগাই, বাৰ সিমান লাগিছে, চাৰে বাৰমান লাগিছে, বাৰ পঁয়ত্ৰিছ চাৰে বাৰ এনেকুৱা লাগিছে, মজা মজা মজা, চব তেৰ আগত, চব তেৰ আগত, তেৰ আগত, তেৰ আগত কমপ্লিট দেখিছো নে, যিমান গেলা আছে গোটেই তেৰ, আৰু দুটা আছে নেকি কোনোবা, সেয়া তেৰ আছে, তেৰ এই তই খুট মিলি গুলি গৈ গ'ল, চব তেৰ আগত সোমাই আছে দেখিছেনে, মানে সেয়া গোটেইকালে কোৱালিফাই হ'বই হ'ব আৰু। এই ইয়াক দিছোঁ নে গ্ৰুপত দৌৰিলে কিমান হেৰি হয় চাওক, আপোনালোকে ভিডিঅ'টো চাওক আৰু মানে গ্ৰুপত দৌৰিবলৈ চেষ্টা কৰক, তেতিয়া মানে গ্ৰুপত গৈ থাকিলে গম পোৱা নাযায় আচলতে, চব কোৱালিফাই হ'বই হ'ব, এনেওতো ইণ্টাৰভিউত গ্ৰুপত দৌৰিব লাগিবই হয়। এতিয়া লং জাম্প মাৰিব, লং জাম্পত যোনে খেল দেখাব সিয়ে মানে ৰিটাৰ্ণ দিব পাব আৰু, লাষ্ট হৈ গ'ল, হ'ব কমপ্লিট কমপ্লিট, কোৱালিফাই তথাপিও কোৱালিফাই কমপ্লিট। ধন্যবাদ আজিলৈ ইমানেই এৰিছোঁ আজিলৈ, এতিয়া আমি দিব চেষ্টা কৰিম প্ৰেজেণ্টেশ্যন কোৱালিফাই হ'বলৈ। হ'ব দিয়া, ধন্যবাদ, ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।